Good morning. Hi everyone. Ah, tunu ba? Ah, tunu ba? Tunu ba? Ay, tunu ba? Ah, tunu ba? Diba? Hi everyone. Good morning. Aru. আন এটা ভ্লগলৈ আপোনালোকক স্বাগতম জানালো এতিয়া মই আছো বাইদেউহঁতৰ ঘৰত তো আজি ৰবিবাৰ এতিয়া সাকে 10টা মান বাজিল তো আমাৰ ছাতা খোৱা হৈ গল এতিয়া এনে বহি আছো তো আজি দেখুৱাম ৰবিবাৰ আজি ৰবিবাৰ কি কি কৰো কি কি নকৰো আজি দিনটোত তো চাই থাকিব আৰু এইফালে মায়ে পুতাকে কাম কৰি আছে I feel so happy. It's funny. Dig it. I don't know. বর্তমানে আছো রিঙ্কু ঘরত আমার জিএস কিবা কই দি তুই কো কো ভাই রে কিবা এনে জিবাতা উলাই থাকা নমস্কার দীপাঞ্জলি আমার ঘরলে আইছে আমার ঘরত সহায় সহযোগিতা করব কারণ এই তো ইতো নহ ইতো বেলেক না ভাবিব আমি এটা ব্লগ বানাইছি মইনা বলি যা ব্লগ বানাই এনে কৈ আছে তো ইয়াৰ বৌ মোৰ বা হয় তো মোক মাতি পঠাইছে তো তাৰ কাৰণে আহিছো ই এনে বেকাৰ জিতি বকি থাকে সেইবোৰ একো নাভাবিব বাকী দেখুৱাই থাকিম আপোনালোকক আজি কি কি কৰো কি কি নকৰো তো চাই থাকিব আৰু একদম স্কিপ নকৰিব ভিডিঅ'টো তো লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰি দিব বাই বাই বেচাৰ হালত বেয়া বাইকখন নামতে বাইক অৱস্থা নাই কেনে কেনে বঢ়িয়া কলেজ যাব ওলালো আৰু এতিয়া বাইকখন তাৰ ষ্টাৰ্টে হোৱা নাছিল তো ষ্টাৰ্ট কৰিল মাত্ৰ তো এতিয়া যাই আছো আপোনালোকক দেখুৱাই আছো কলেজত আজি বহুত কাম আছে গৈছো এইখন চলো তো হম লোক আমি যা ৰহে হে কলেজ পে বর্তমান আছো কলেজত আৰু আমাৰ এইফালে নতুন ইউনিয়ন বডি কেন্ডিডেট কেটাই মানে ইলেক্টেড কেন্ডিডেট কেটাই পুরা কাম কৰি আছে সাফাই কৰিব লাগে এনেকে সাফা কৰিব লাগে গম পাইছা না সদায় সাফা কৰি থাকিবি নেকি চাও বাৰু এইফালে আৰু সেইফালে আছে অ অ আচ্ছা আচ্ছা আৰু মোক ইফালে সিনিয়ৰে মাতি আছে তো এবাৰ জাৰুখিনি চাৰুখিনি লৈ আহো কাম কৰো অকণমান হা হা হ'ব দে তো আপোনালোকক দেখুৱাই আছো চাই থাকিব বাই বাই চাব পাৰে আমাৰ কুমকুম হাই কেনে লাগি আছে চাফা চাফাই কৰি এইটোতো ৰেছপঞ্চিবিলিটি বেছিয়ে আহি গ'ল এতিয়া আৰু বেছিকৈ কাম কৰি থাকিলে মই আৰু এনে আহিছোঁ আৰু কাম কৰি দিবই আৰু আজি পিছে মোৰে দম হৈছে বেছি ময়ো কৰি আছো একচুৱেলি কাম নকৰা বুলি নহয় ময়ো কৰি আছো তো চাই থাকিব আৰু আপোনালোকক দেখুৱাই থাকিম বাই বাই ঘটে
I'm gone. Hey, get here, is it? No comments. No comments. No comments. No comments. No comments. No তোমালোকে কি ডিসকাস কৰি আছা পিছে কই দিবা নেকি কি ডিসকাস কৰি আছা জেনারেল সেক্রেটারি প্রেসিডেন্ট আৰু ম্যাগাজিন সেক্রেটারি না আচ্ছা আমি ডিসকাস কৰি আছো কলেজখনৰ কোনটো মুহূৰ্তৰ কোনটো প্ৰান্ত ডিটা আমি সাফা কৰিম আমি তাকে ভাবি আছো কোনটো সুকত যাবৰ বিচি আছে হিত ভাবি আছো যাতে অহাকালি কোনোবা আহি কব নোৱাৰে যে তেওঁলোকে সাফা কৰা নাই নতুন নিয়ম বডি বৰ সংকল গঠন হৈছে কিন্তু আচ্ছা আচ্ছা আৰু কিবা কৈ দিবা Mobile as he would look like you said. Tomoy Jaitakota, the demo video, Poly Silu, Tia Poly Canemo display, Sibuset, Moen, as an old video, Kitia ahead. Don't bear a yes and as a normal video to the idea mobile to Halpuribo, like boy, Tiamu, Robot, Mani Bini, he had Tomoy Nazano Kinako, who has a video to Sight Hakipo, a room or on the boy, actually more video, Bonua, Joe Siman, Josote Moy, Man, Maneke, could be Sibia like you said. I'll